Finally, tumi ahi pala. Tumar opekha sokulu hukal. Tumi nahat. Dinor handi ratir tuponi. Kono bagos natalat puri asil. আপনাৰকে আমাৰ গোৱালপাৰা জিলাৰ এই উৰপাদ বিলৰ কথাটো নিশ্চয় শুনিছে, ময়ো শুনিছোঁ কিন্তু কেতিয়াও দেখা নাই। কিন্তু আজি মই সেই উৰপাদ বিল চাম বুলি বৰ্তমান ইয়াতে আহি পাইছোঁ। মই অন্য কামত আহিছিলোঁ, এই গোৱালপাৰাত হস্পিটেললৈকে আহিছিলোঁ, কিন্তু সময় পালোঁ যিহেতু এই শ্বলমাৰীত আহি পালোঁ। আৰু ইয়াৰ পৰা মই ইফালে সোমাই যাম উৰপাদ বিললৈকে। এইটো এটা গেট, আৰু সেই আগতে আৰু এখন গেট আছে, কিন্তু মই এইখন গেটেৰে সোমাই যাম উৰপাদ বিললৈকে। তেন্তে বলক, আজি আমি গোৱালপাৰা জিলাৰ সেই প্ৰসিদ্ধ উৰপাদ বিলটো চাবলৈ যাওঁ। তেন্তে আহি পালোঁ মই চামাগুৰিলৈকে, অৰ্থাৎ এই ঠাইডোখৰৰ নাম হৈছে চামাগুৰি, কিন্তু ইয়াৰ কাষতে যিখন বিল, সেই বিলখনৰ নাম হৈছে উৰপাদ বিল। Finally, tumi ahi pala. Tumar opekha sokulu hukal. Tumi nahat. Dinor handi ratir tuponi. Kono bagos natalat puri asil. Protikhone hopun dekhisilu tumi ahile. দুদিনও খাব থাকো বা না থাকো, তোমার দেহে মনে খাওতি রাখি, তোমার হইতে এনজয় করি। আজি তুমি আহি পালা, না যাও কত পুরে দিন তু ঘরতে থাকি, তোমার বুকুতেই হই থাকি, মোবাইল কান লগাই তোমার হইত এনজয় করি। আজি তুমি আহি পালা, না যাও কত পুরে দিন তু ঘরতে থাকি, তোমার বুকুতেই হই থাকি, মোবাইল কান লগাই তোমার হইত এনজয় করি। ফাইনেলি আহিন আহিন করি আজি আহি পালোঁ, দেখিছে নহয়, চাৰিওপিনে কেৱল পানীয়ে পানী আৰু সেই মেটেকা ভৰি আছে। এয়া এনেকুৱা লাগিছিল যেন জুবিৰ লগত বৰশী থাকিলেহেঁতেন, ইয়াতে মাছ নিশ্চয় মাৰিব গ'লোঁ। যি নহওক, আহিছোঁ যেতিয়া ইয়াতে অলপ ঘূৰি পাকি চাওঁ কেনেকুৱা লাগে। আমাৰ গোৱালপাৰা জিলাৰ ভিতৰতে ইমান ধুনীয়া ঠাই আছে, এই কথাটো মই কেতিয়াও জানা নাছিলোঁ। সঁচাকৈ আমাৰ গোৱালপাৰা জিলাৰ ভিতৰতে এই উৰপাদ বিল নামৰ এটা বিল আছে, য'ত নেকি ইমান ধুনীয়া ঠাই আছে, চাৰিওপিনে কেৱল চাবলগীয়া দৃশ্য। ইয়াতে যদি আপুনি আহে নিশ্চয় ৰিলাক্স হ'ব পাৰিব সঁচাকৈয়ে। ইয়াত আহিলে আপুনি ফেমিলি লৈ আহক বা অকলে আহক, ইয়াত আহিলে আপুনি ৰিলাক্স হ'বই পাৰিব, মাইণ্ডটো একেবাৰে কুল কৰি দিব, ফ্ৰেছ কৰি দিব। তেন্তে কেনেকুৱা লাগিছে আমাৰ এই উৰপাদ বিলখন, কমেণ্টটো নিশ্চয় জনাব। আজিৰ ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰি ইমানতে সমাপ্ত কৰোঁ। আশা কৰোঁ আপোনালোকে মোৰ এই ভিডিঅ'টো সম্পূৰ্ণ দেখিছে। আজিলৈ ইমানতে সমাপ্ত কৰোঁ, ধন্যবাদ।